হয়, এজন এটা গোপন সূত্ৰই আমাক জনাইছিলে যে ওদালগুৰি দিশৰ পৰা বৃহৎ পৰিমাণৰ গাঞ্জা লৈ আহি আছে। সেইমতে আমি মঙলদৈ থানাৰ সন্মুখত নাকা লগালোঁ আৰু নাকা চেকিঙৰ সময়ত এখন এল পি জি টেংকাৰ, খালী এল পি জি টেংকাৰ আছিলে। তাৰ কেবিনত প্ৰায় 200 কেজি 2 কুইণ্টেল ভাং লৈ আহিছিলে। সেইমতে আমি ড্ৰাইভাৰ আৰু হেণ্ডিমেনক আটক কৰিছোঁ আৰু এতিয়া আমি সোধপোছ কৰিম আৰু বিতং তথ্য আমি ল'বলৈ চেষ্টা কৰিম। ছাৰ, ভাঙৰ হেৰিটো বহুত দিন নাছিলে, আকৌ হঠাতে আৰম্ভ হৈছে, কোনোবা স্মাগলাৰ গ্ৰুপ ইয়াত জড়িত থাকিব পাৰে? সেইটো সবিশেষ আমি তদন্ত কৰাৰ পিছতহে গম পাম, গতিকে তদন্তৰ পিছত আমি সেইখিনি জনাব পাৰিম। ছাৰ, ক'ৰ পৰা ক'লৈ যাব কিবা গম পাইছিলে? নাই, সেইটো এতিয়া সুধিলেহে আমি গম পোৱা যাব সবিশেষ তথ্য। তেওঁলোকেতো এতিয়া আমি মানে প্ৰাৰম্ভিক তদন্তত কৈছে যে ওদালগুৰি দিশৰ পৰা আহি আছিলে বুলি বা ওদালগুৰিৰ পৰা আহি আছিলে বুলি, কিন্তু সবিশেষ এতিয়া ইণ্টাৰগ্ৰেট কৰাৰ পিছত গম পোৱা যাব।